নীলা খামৰ চিঠি, ভালপোৱা নীলাচা। তোমাৰ ওচৰলৈ কেতিয়াবাই আহি ক'বলৈ মন গৈছিল, তোমাৰ অনুপস্থিতিটো মোৰ মনৰ সেউজ সপোনবোৰ পুৱাৰ পৰশত সজা। সময়ৰ সোঁতত যেতিয়া মই এককিত্বৰ মাজেৰে বৈ যাওঁ, তোমাৰ কথা মনত পৰি জীৱনটো আকৌ সপোনৰ ফুলেৰে সজাই ল'বৰ মন যায়। তুমি ক'ব পাৰা, এই যে সৰু খামটোৱে কেনেকৈ মোৰ সকলোবোৰ অনুভৱ প্ৰকাশ কৰিব পাৰিছো। কিন্তু বিশ্বাস কৰা, প্ৰতিটো শব্দৰ মাজত তুমি অনুভৱ কৰিবা মোৰ হৃদয়ৰ সেউজ সপোনৰ মিঠা সুৰ। তোমাৰ হাঁহি দেখিবলৈ কিমান অপেক্ষা কৰিছো, সেয়া বুজাই শেষ কৰিব পৰা নাযাব। তুমি যেতিয়া ওচৰতে নাথাকা, মোৰ চাৰিওফালে এক নীৰৱতাৰ এক অসীম সাগৰ। তেনেকুৱা সময়তে এই চিঠি লিখি মই তোমাক আঁকোৱালি লোৱাৰ এটা শুদ্ধ প্ৰয়াস কৰিছো। মোৰ জীৱনত তুমি বসন্তৰ মাধুৰ্য, পূৰ্বাৰ উদীয়মান ৰ'দ। তোমাৰ সৈতে প্ৰতিটো মুহূৰ্ত যেন এক কল্পনানীত সৃষ্টিৰ অংশ। যেতিয়া এই চিঠিখন পঢ়িবা, মোৰ হৃদয়ৰ স্পন্দনক অনুভৱ কৰিবা। তোমাৰ বাবে মোৰ প্ৰেম সদায় সেই প্ৰথমবাৰৰ দৰে নিৰ্মল আৰু সেউজীয়া। ইতি এজন তোমাক নীৰৱে ভাল পোৱা ব্যক্তি। ধন্যবাদ। তুমি আহিব খুজিলে হৃদয়ত বাজে ঝংকাৰ।